যিখিনি দুখীয়া দৰিদ্ৰ লোক আছে তেওঁলোকক আমি বিশেষ ৰেহাইৰ ব্যৱস্থা কৰি দিম আৰু লাগিলে বিনামূলীয়া সুবিধা আমি ইয়াত আমি প্ৰভাইড কৰিম বুলি সিদ্ধান্ত এটা গ্ৰহণ কৰিছোঁ। নমস্কার, বর্তমান মই উপস্থিত আছো পাঠশালা মেডিকেলৰ ওচৰত ওয়ার্ড নম্বৰ 6 আৰু ইয়াত আজিৰ পৰা ভিক্টোরিয়া পলিক্লিনিক এণ্ড ডায়াগনষ্টিক চেণ্টাৰ এটি অনুষ্ঠান মুকলি হৈছে আৰু মই কথা পাতো আপোনালোকক মই সবিশেষ জনাও, চাই থাকিব ভিডিঅটো। আৰু আমাৰ মাজত আছে ডাক্তৰ ধীৰাজ তালুকদাৰ। আজি এটি অনুষ্ঠান আপোনালোকে এইমাত্ৰ ক'লোঁ, মুকলি হ'ল, কি ক'ব? নমস্কার, বজালী বাতৰিসমূহ দৰ্শকলৈ মই লক্ষ্মী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি আমাৰ পাঠশালা চিভিল হস্পিটেলৰ কাষত প্ৰতিষ্ঠান ভিক্টোরিয়া পলিক্লিনিক এণ্ড ডায়েগনষ্টিক চেণ্টাৰ মুকলি কৰা হ'ল। হয়, গতিকে সমূহ ৰাইজৰ আশীৰ্বাদ তথা সহায় সহযোগিতা আমি কামনা কৰিলোঁ। হয়, কি কি সুবিধা থাকিব আপোনালোকৰ? বৰ্তমান আমাৰ ইয়াত উপলব্ধ সুবিধাসমূহ হৈছে মাল্টি স্পেচিয়েলিটি ডক্টৰ চেম্বাৰ, লেবৰেটৰী, ফাৰ্মাচী আৰু ইচিজি। আৰু পৰৱৰ্তী সময়ত আমি আপোনাৰ আল্ট্ৰাছ'ন'গ্ৰাফি আৰু এক্সৰেটো সংলগ্ন কৰিম বুলি এটা সিদ্ধান্ত লৈছোঁ। হয়, মানে কি ডাক্তৰ কেতিয়া কেতিয়া থাকিব? হয়, আমাৰ উপলব্ধ বিভাগসমূহ হৈছে মেডিচিন, শল্য চিকিৎসা, চৰ্ম আৰু যৌনৰোগ বিশেষজ্ঞ থাকিব, আৰু আপোনাৰ মই আপোনাৰ ডেণ্টেল চাৰ্জাৰী ডিপাৰ্টমেণ্ট মোৰ, আৰু আপোনাৰ গাইনকলজি, আৰু আপোনাৰ শিশুৰোগ বিশেষজ্ঞ থাকিব। গতিকে তেওঁলোকক আপোনালোকে দৈনিকভাৱে লগ পাব আৰু কিছুমান আপোনালোকৰ ভিজিটিং হ'ব। সেইখিনি আমি আগতীয়া বুকিঙৰ ব্যৱস্থা কৰি দিম, সেইমতে পেচেণ্টসকলে ৰোগীসকলে বুকিং ল'ব পাৰিব। হয়, আপোনালোকৰ কি বিশেষত্ব থাকিব, মানে কি কি বিশেষ সুবিধা দিব ৰাইজক, যিহেতু আপোনালোকৰ চিকিৎসা সেৱাৰ লগত জড়িত ব্যক্তি ইয়াত আহিব? একচুৱেলি মোৰ ককা দেউতাও চিকিৎসা সেৱাৰ লগত জড়িত আছিল, তেওঁ অসমৰ বিভিন্ন প্ৰান্তত চিকিৎসা সেৱা আগবঢ়াইছে আৰু মোৰ দেউতাও যোৱা 33 বছৰ ধৰি চিকিৎসা সেৱাৰ লগতে জড়িত। গতিকে সেইখিনিৰ পৰাই অনুপ্ৰেৰিত হৈ আজি আমি মানৱ সেৱা যিটো ধৰ্ম থাকে, মানৱ সেৱা ধৰ্মটো আমি ল'ম বুলি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু আমাৰ উপলব্ধ সুবিধাসমূহৰ বিশেষত্ব হৈছে এইটোৱে যে আপোনালোকে আমাৰ যিখিনি লেবৰেটৰী হওক বা বাকী যিখিনি ডায়েগনচিছ কৰা হ'ব সেইখিনিত আপোনালোকে একুৰেট ৰিজাল্ট পাব বুলি আমি আশ্বাস দিব পাৰোঁ। আৰু যিখিনি দুখীয়া দৰিদ্ৰ লোক আছে তেওঁলোকক আমি বিশেষ ৰেহাইৰ ব্যৱস্থা কৰি দিম আৰু লাগিলে বিনামূলীয়া সুবিধা আমি ইয়াত আমি প্ৰভাইড কৰিম বুলি সিদ্ধান্ত এটা গ্ৰহণ কৰিছোঁ। হয়, সুন্দৰ পদক্ষেপ এটা হাতত লৈছে। যিসকল দুখীয়া ব্যক্তি চিকিৎসা মানে কি টকাৰ কাৰণে চিকিৎসা ভালদৰে কৰিব নোৱাৰে তেওঁলোকৰ বাবে তেওঁলোকে বিনামূলীয়া বা কম খৰচত বিশেষ ৰেহাইৰ ব্যৱস্থা কৰিছে। আৰু আপোনালোকে আহক, পাঠশালা মেডিকেলৰ ওচৰতে হয় এই চেম্বাৰখন। কি ক'ব? হয়, গতিকে সমূহ ৰাইজৰে আমি আশীৰ্বাদ শিৰত লৈ আমি আমাৰ প্ৰতিষ্ঠানটো আগবঢ়াই নিম বুলি আপোনালোকক প্ৰতিশ্ৰুতি দিলোঁ। আপোনালোকে আহক, আমাক সহায় সহযোগ কৰক, আমি আমাৰ যিমান পাৰোঁ সিমানখিনি আপোনালোকক সেৱা আগবঢ়াম বুলি আমি প্ৰতিশ্ৰুতি দিলোঁ। হয়, আৰু মই আপোনালোকক দেখাই আছোঁ কি কি সুবিধা আছে আৰু মই জনাই আছোঁ আৰু দেখাই আছোঁ, চাই থাকিব ভিডিঅ'টো। এইটো এটা চেম্বাৰ হ'ব, ইয়াত ডাক্তৰ বহিব আৰু ইয়াত আপোনালোকে চাওক ইয়াত পেচেণ্ট। হয়, এইটো ডাক্তৰ চেম্বাৰে হ'ব। হয় হয়, এইটো ডাক্তৰ চেম্বাৰ, ইয়াতো ডাক্তৰ বহিব। হয়, কওকচোন কি কি যন্ত্ৰ আনিছে বৰ্তমান? লেবৰেটৰীটো বিশেষত্ব হৈছে যে আমাৰ ইয়াত সকলো ধৰণৰ তেজ পৰীক্ষা তথা শৌচ পেচাব পৰীক্ষা কৰা হ'ব। হয়, পাঠশালা তথা নিকটৱৰ্তী অঞ্চলসমূহত এটা কাম কৰা যায় যে আপোনাৰ চেম্পুলটো লৈ উঠি বাহিৰত পঠাই দিয়া যায়, যাৰ ফলত আমাৰ ৰিপৰ্টটো দিওঁতে ডিলে হৈ যায়। গতিকে আমাৰ ইয়াত যিদিনা চেম্পুল লোৱা হ'ব সেইদিনা আমি ৰিপৰ্টৰ ব্যৱস্থা কৰিম আৰু আমাৰ ৰিপৰ্টখিনি একুৰেট হ'ব, কাৰণ আমাৰ যিখিনি ইয়াত ইকুইপমেণ্ট ব্যৱহাৰ কৰা হ'ব সেইখিনি অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মিত। গতিকে আমি ৰোগীসকলক আশ্বাস দিব পাৰোঁ যে তেওঁলোকে ৰিপৰ্টৰ ক্ষেত্ৰত কোনো ধৰণৰ শংকা নাথাকে যে ৰিপৰ্টটো কিবা ভুল হ'ব পাৰে নেকি বা আমি আৰু কিবা পৰীক্ষা কৰি চাব লাগিব নেকি, এইটো শংকা ৰোগীসকলৰ মনত নাথাকে আমাৰ ইয়াত কৰিলে। আৰু মই দেখাই দিছোঁ আপোনালোকে চাওক, এইবিলাক যন্ত্ৰ ইকুইপমেণ্ট আনিছে ইয়াত। ডাক্তৰ কোন কোন আহিব কওকচোন? হয়, আপোনালোকে দৈনিক লগ পাব আমাৰ ইয়াত ডাক্তৰ ঘনশ্যাম দাস ছাৰ, শিশুৰোগ বিশেষজ্ঞ, তেখেত সকলোৱে জানেই তেওঁ। হয়, আৰু প্ৰতি শনিবাৰে আপোনালোকে লগ পাব চম্পক বৰ্মন ছাৰ, হয়, শল্য চিকিৎসক, লেপ্ৰস্কোপিক ছাৰ্জন। হয়, আৰু প্ৰতি মঙলবাৰে আপোনালোকে লগ পাব চৰ্ম তথা যৌনৰোগ বিশেষজ্ঞ ডাক্তৰ আছলাম আলী ছাৰ, তেখেত CMC ভেলোৰৰ পৰা কমপ্লিট কৰিছে। হয়, আৰু আপোনালোকে দৈনিক হিচাপত লগ পাব ডক্টৰ ঋষিকেশ তালুকদাৰ, জেনেৰেল প্ৰেক্টিচনাৰ, আৰু মই ডক্টৰ ধীৰাজ তালুকদাৰ থাকিমেই আপোনালোকৰ সেৱাত। হয়,
আৰু আমাৰ এখেতো ডাক্তৰ ডক্টৰ ধীৰাজ তালুকদাৰ যিকোনো দাঁতৰ সমস্যা হলে আপুনি চাব হয় আৰু মোৰ দাঁতৰ সমস্যা হৈ আছে মই দেখাম এতিয়া হয় হয় নিশ্চয় আগতীয়া বুকিংৰ বাবে কেনেকৈ যোগাযোগ কৰিব আমাৰ ইয়াত আগতীয়া বুকিংৰ ফেচিলিটি উপলব্ধ থাকিব হয় গতিকে বুকিংৰ নম্বৰসমূহ ফোন নম্বৰসমূহ আমি ডিস্ক্ৰিপশ্যন বক্সত আপোনালোকৰ বাবে আগবঢ়াম হয় গতিকে সেইমতে আপোনালোকে বুকিং ল'ব পাৰে আৰু আমাৰ ইয়াত বিশেষজ্ঞসকলৰ পৰা কনচালটেঞ্চি ল'ব পাৰে হয় আৰু মই এওঁলোকৰ যিটো ফোন নাম্বাৰ মই যোগাযোগ নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে এই নাম্বাৰত যোগাযোগ কৰি এওঁলোকৰ সৈতে আহি ইয়াত কথা পাতিব পাৰিব আৰু চিকিৎসা কৰিব পাৰিব আৰু আমাৰ মাজত আছে ডক্টৰ ধীৰাজ তালুকদাৰৰ দেউতাক জিতেন তালুকদাৰ দাদা কি ক'ব মই কি ক'ম মোক মানে চিকিৎসা সেৱাত জড়িত বুলি মোক বহুত সৰুৰ পৰাই 1987ৰ পৰাই মোক জানেই হয় এই অঞ্চলৰ বৃহত্তৰ গজালি অঞ্চলৰ চাৰিআলি পাহাৰৰ পৰা ভৈয়ামলৈকে যিমান আছে এনেকুৱা মানুহে জানেই মাজতে মই আৰু চিকিৎসা সেৱা আগবঢ়াই ৰাইজৰ মাজত আগবঢ়াই মোৰ যৌথ পৰিয়াল ঘৰ মানে চলোৱাৰ উপৰিও তাৰ বাহিৰে আৰু মই এইটো চেনেল অতিৰিক্ত আৰু মই ইঞ্চুৰেঞ্চ সেৱা জীৱন বীমা বহুতটা কোম্পানী জীৱন বীমা ক'লে বহুতটা কোম্পানী 24টা লাইফ ইঞ্চুৰেঞ্চ কোম্পানী আছে চ' জি আই চি হেল্থ পলিচি লাইফ পলিচি এইবিলাকত জড়িত হৈ মই 2004 চনত এৰিছিলোঁ 1987ৰ পৰা তাত তাৰপিছত এতিয়া মই ডক্টৰৰ যেতিয়া মানে মই ডক্টৰ পঢ়ালোঁ চিকিৎসা সেৱাৰ লগত জড়িত হৈ মই অনুভৱ কৰিলোঁ যে ৰাইজলৈ চিকিৎসা সেৱা আগবঢ়াব লাগিলে মেডিচিনৰ লগত ফাৰ্মাচীৰ লগত আৰু ডক্টৰ থাকিলে ভাল সেই সূত্ৰে মই তেনেকৈ মনস্থ কৰিলোঁ তাৰপিছত বহুত কষ্ট সহ্য কৰি মই মোৰ ল'ৰাক ডক্টৰ বনালোঁ তাৰপিছত এতিয়া ল'ৰাই ক'লে যে মানে চৰকাৰী চাকৰি কৰি নিৰ্দিষ্ট কেইটামান ঘণ্টাহে চিকিৎসা সেৱা কৰিব পাৰি গতিকে তেওঁ দিনে দেখাই চিকিৎসা সেৱা আগবঢ়াব লাগিলে ৰাইজলৈ গতিকে এই নতুন প্ৰতিষ্ঠানটোৰ কথা মই ভাবিলোঁ আৰু নতুন প্ৰতিষ্ঠানটো আজি শুভাৰম্ভ কৰিলে আমাৰ বজালিৰ এছ পি ছাৰ আৰক্ষী অধীক্ষক তাৰপিছতে আমাৰ বজালি আমাৰ কাঠালা চিকিৎসালয়ৰ জ্যেষ্ঠ চিকিৎসক ইনচাৰ্জ মোৰ দেউতা এইখন হস্পিটেলতে আছিলে চাকৰি কৰি ফাৰ্মাচিষ্ট আছিলে আৰু এই প্ৰভাত চন্দ্ৰ শৰ্মা ছাৰ ডক্টৰ প্ৰভাত চন্দ্ৰ শৰ্মা ছাৰে আজি আমাৰ এই অনুষ্ঠানটো ফিটা কাটি শুভাৰম্ভ কৰিলে এছ পি ছাৰে বন্তি প্ৰজ্বলন কৰিলে তাৰপিছত এতিয়া ৰাইজলৈ মোৰ বিনম্ৰ অনুৰোধ আগৰ দৰে যাতে ৰাইজৰ মাজত এই চিকিৎসা সেৱাটো ভৱিষ্যতলৈকে বহল কৰি ৰাইজক যিমান পাৰি মানে সকাহ দিব পাৰোঁ এইখিনিয়ে মোৰ মানে মুখ্য উদ্দেশ্য হয় আমি আমাৰ আপোনালোকৰ অনুষ্ঠানলৈ আমাৰ শুভকামনা আছে এইদৰে আগবাঢ়ি যাওক হয় আৰু ভিক্টৰিয়া পলিক্লিনিক এণ্ড ডায়েগনষ্টিক চেণ্টাৰলৈ মই বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ আপোনালোকৰ আশীৰ্বাদ অবিহনে আমাৰ এই প্ৰতিষ্ঠানৰ সফলতা সম্ভৱ নহয় গতিকে আপোনালোকৰ আশীৰ্বাদ আমাৰ সদায় লাগিব আৰু আগলৈও আপোনালোকে সহায় সহযোগ কৰি যাব বুলি আমি আশা ৰাখিলোঁ হয় আৰু যিসকল বজালি বাতৰিৰ দৰ্শকে এই ভিডিঅ'টো চাই আছে আপোনালোকে আহিব আৰু মই আপোনালোকক জনালোঁ কি কি সুবিধা থাকিব ডাক্তৰ কোন কোন আহিব আৰু ইয়াত আপোনালোকে যিসকল দুখীয়া ব্যক্তি আছে তেওঁলোকে বিনামূলীয়া লগতে কম খৰচতো চিকিৎসা কৰিব পাৰিব আৰু এওঁলোকৰ সৈতে যোগাযোগ কৰক মই ফোন নম্বৰটো তলৰ ডেছক্ৰিপশ্যনত দি দিম ভিডিঅ'টো চাই থকাৰ বাবে সকলো ৰাইজলৈ ধন্যবাদ ধন্যবাদ